নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত আপোনালোকলৈ তিনিটা ডিপাৰ্টমেণ্টে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টসমূহ লৈছোঁ। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, তাতে আপোনালোকক কমপ্লিটলি ডিটেইলছত মেনশ্যন কৰি থোৱা আছে। চেনেলকে সাবস্ক্রাইব কৰো পহলে, হ্যাঁ জলদি কৰো, মুঝে পতা হ্যা কি আপলোক নহীঁ কৰতে হো, ভিডিঅ' দেখতে হো লেকিন সাবস্ক্রাইব নহীঁ কৰতে। লাল কালার কা বটন নহীঁ সে দবাও, জলদি দবাও, ফিৰ মে শুরু কৰোঁ, দবা দো জলদি, দবা দিয়া, ঘণ্টি ভি দবা দেনা। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ গোলাঘাট ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন লৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে দুটা পোষ্ট পিয়ন হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, তাতে আমি গোটেই কথাখিনি ডিছকাছ কৰিম। চ' এতিয়া তেওঁলোকে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টো চাওঁ। আপোনালোকৰ এপ্লিকেশ্যন এখন মুকলি কৰিছে গোলাঘাট ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজে, য'ত নেকি আপোনালোকৰ পিয়ন পোষ্ট হিচাপে দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। এটা আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰী কাৰণে, এটা এছ টি হিলছসকলৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। পোষ্টটোৰ কাৰণে আপোনালোকৰ চেলেৰি হৈছে 12,000 to 52,000 আপোনালোকে চেলেৰি পাব, প্লাছ আপোনালোকে গ্ৰেড পে পাব আৰু আপোনালোকৰ আদাৰ এলাৱেন্সখিনি পাব। আপোনালোকৰ ইলিজিবিলিটি কাৰ্ড, আপোনালোকৰ ইলিজিবিলিটি কাৰ্ড দিয়া বিচাৰিছে মিনিমাম ক্লাছ 8 পাছ। চ' আপোনালোকে ক্লাছ 8 পাছ হ'লেই এপ্লাই কৰিব পাৰিব। কিন্তু যিসকল কেণ্ডিডেটছে ক্লাছ 12 পাছ কৰি পেলাই আপোনালোকে যদি পোষ্টখিনিত এপ্লাই কৰে, তেতিয়াহ'লে আপোনালোকক ইন ইলিজিবল বুলি ধৰিব। লগতে কেণ্ডিডেট যিখিনি আপোনালোকৰ পোষ্টটোৰ কাৰণে এপ্লাই কৰিব, তেওঁলোকৰ অসমীয়া লেংগুৱেজৰ ওপৰত আপোনালোকৰ নলেজসমূহ থাকিব লাগিব, প্লাছ আপোনালোকৰ এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটসমূহ থাকিব লাগিব, ভেলিড হ'ব লাগিব। আপোনালোকৰ পোষ্টখিনিত এপ্লাই কৰিব কাৰণে এজ লিমিট এটা মেনশ্যন কৰি আছে, মিনিমাম এজ লিমিটটো হৈছে আপোনালোকৰ 18 বছৰ, মেক্সিমাম এজ লিমিটটো হৈছে আপোনালোকৰ 40 বছৰ। কেণ্ডিডেট যোনখিনি কাষ্ট পাব বিলং কৰিব, তেওঁলোকে এজ পাৰ্টি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ লিমিটেশ্যনছখিনি পাব। চ' নেক্সট এতিয়া চাওঁচোন আপোনালোকৰ প্ৰচেছটো কি হ'ব ছিলেকশ্যনৰ কাৰণে। চ' ছিলেকশ্যন টেষ্টৰ কাৰণে আপোনালোকৰ ৰিটেন টেষ্ট এটা দিব লাগিব, অবজেক্টিভ টাইপ কুৱেশ্যনসমূহ থাকিব। ইয়াতে আপোনালোকৰ চিলেবাছসমূহ মেনশ্যন কৰি থোৱা আছে, কি ধৰণে আপোনালোকৰ তেওঁলোকে টেষ্টটো কণ্ডাক্ট কৰিব কাইণ্ডলি আপোনালোকে ডিটেইলছত চেক কৰি ল'ব। আফটাৰ আপোনালোকৰ ৰিটেন টেষ্ট, নেক্সট হ'ব আপোনালোকৰ ইণ্টাৰভিউ কণ্ডাক্ট কৰিব তেওঁলোকে। বন্ধু বান্ধৱীসকল, এতিয়া চাওঁচোন পোষ্টখিনিত আপোনালোকে কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ যোনখন আছাম গেজেটেড ষ্টেণ্ডাৰ্ড পাৰ্ট 9 ফৰ্মখন আছে, সেইখন আপোনালোকে ফিল আপ কৰি পেলাই লগতে আপোনালোকৰ নিজৰ ডকুমেণ্টছখিনি এটাচ কৰি পেলাই চেণ্ড কৰিব লাগিব তেওঁলোকৰ এড্ৰেছসমূহলৈ। চ' ইয়াতে আপোনালোকৰ কি কি ডকুমেণ্টছসমূহ লাগিব মেনশ্যন কৰি থোৱা আছে। চ' এডুকেশ্যনেল কোৱালিফিকেশ্যনছৰ চাৰ্টিফিকেটছখিনি লাগিব, আপোনালোকৰ এজ প্ৰুফ চাৰ্টিফিকেট লাগিব, কাষ্ট পাবলগীয়াসকলে কাষ্ট চাৰ্টিফিকেটছ, ৰিচেণ্ট আপোনালোকৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব 3 কপি। কোনোবা যদি কেণ্ডিডেট স্কোৱাড কৰি আছিলে, তেওঁলোকে NOC প্ৰভাইড কৰিব পাৰিব। এই গোটেইখিনি আপোনালোকে জেৰক্স কৰি পেলাই ছেল্ফ এটেষ্টেড কৰি ৰেচপেক্টিভ এপ্লিকেশ্যন ফৰ্মখনৰ লগতে আপোনালোকে চেণ্ড কৰিব লাগিব এই এড্ৰেছটোলৈ। এড্ৰেছটো হৈছে আপোনালোকৰ ডি ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ গোলাঘাট, পোষ্ট অফিচ গোলাঘাট, পিন নাম্বাৰ হৈছে 785621 আছাম। এই এড্ৰেছলৈ আপোনালোকে চেণ্ড কৰিব লাগিব। বন্ধু বান্ধৱীসকল, আপোনালোকে যেতিয়া এপ্লিকেশ্যন ফৰ্মখন চেণ্ড কৰিব, চেণ্ড কৰোঁতে আপোনালোকে এনভেলপ প্ৰুফত লিখি দিব লাগিব এপ্লিকেশ্যন ফৰ দি পোষ্ট অফ পিয়ন বুলি লিখি দিব লাগিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 10 মাৰ্চ। 10 মাৰ্চৰ আগত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মসমূহ তেওঁলোকৰ এড্ৰেছত গৈ পাবগৈ লাগিব, ঠিক আছে। বাকী আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি দিওঁ। কিবা যদি আপোনালোকৰ কনফিউজন থাকে, এডভাৰটাইজমেণ্টখনলৈ গৈ আপোনালোকে এডভাৰটাইজমেণ্টখন এবাৰ চেক কৰি চাব পাৰে। লগতে আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে এপ্লিকেশ্যন ফৰ্মেটখন ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে প্ৰভাইড কৰি থ'ম আৰু অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে প্ৰভাইড কৰি থ'ম। ত' বন্ধু বান্ধৱীসকল, এতিয়া নেক্সট এডভাৰটাইজমেণ্টখন চাওঁ। বন্ধু বান্ধৱীসকল, নেক্সট এডভাৰটাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰে। ত' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টসমূহ। চ' ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ কি বিচাৰিছে, কি ধৰণে এপ্লাই কৰিব লাগিব, কি কি ডকুমেণ্টছসমূহ লাগিব, সকলো কথাখিনি ভিডিঅ'টো ডিছকাছ কৰিম। চ' ভিডিঅ'টো আপোনালোকে প্ৰথম পাহিকলৈকে চাব। চ' আপোনালোকৰ লখিমপুৰে দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এজ এ আপোনালোকৰ পিয়ন আৰু চকীদাৰ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব ইন আপোনালোকৰ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰত। চ' ইয়াতে আপোনালোকৰ লিখি থোৱা আছে, এপ্লিকেশ্যনছ আৰ হিয়াৰ বাই ইনভাইটেড ফ্ৰম ইণ্টেণ্ডিং এলিজিবল কেণ্ডিডেটছ ইন ষ্টেণ্ডাৰ্ড ফ্ৰম, যোনখন আপোনালোকৰ আছাম গেজেটেড পাৰ্ট 9 ফৰ্মখন আছে, সেইখন আপোনালোকে ফিল আপ কৰি পেলাই চেণ্ড কৰিব লাগিব ৰেচপেক্টিভ এড্ৰেছত। চ' আপোনালোকে গ্ৰেড 4 পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, যিহেতু আপোনালোকৰ দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব পিয়ন আৰু চকীদাৰ হিচাপে। চ' আপোনালোকৰ পিয়ন আৰু চকীদাৰ পোষ্টৰ কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে মিনিমাম ক্লাছ 8 পাছ আৰু মেক্সিমাম হৈছে আপোনালোকৰ ক্লাছ 12 পাছ, ঠিক আছে। পোষ্টখিনিৰ কাৰণে আপোনালোকৰ পে স্কেলসমূহ মেনশ্যন কৰি থোৱা আছে, ষ্টাৰ্টিং চেলেৰি হ'ব আপোনালোকৰ 12,000 to 52,000 ভিতৰত আপোনালোকৰ চেলেৰিখিনি হ'ব, প্লাছ আপোনালোকে গ্ৰেড পে আৰু আদাৰ এলাৱেন্সখিনি লাভ কৰিব। OBC বা MOBC কাৰণে এটা পোষ্ট আৰু SC কাৰণে এটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, যিহেতু আপোনালোকৰ দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। চ' নেক্সট এতিয়া চাওঁচোন পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে কিছুমান আপোনালোকৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছসমূহ মেনশ্যন কৰি থোৱা আছে। চ' কেণ্ডিডেট যিসকলে পোষ্টখিনিৰ কাৰণে এপ্লাই কৰিব, তেওঁলোকে যদি ক'ৰবাত কৰি আছিলে, তেওঁলোকে থ্ৰু প্ৰপাৰচনেল আপোনালোকে পোষ্টখিনিত এপ্লাই কৰিব লাগিব। লগতে আপোনালোকে NOCসমূহ প্ৰভাইড কৰিব লাগিব, যিহেতু আপোনালোকৰ এলিজিবিলিটি কাৰ্ডে আমি কৈ দিলোঁ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে মিনিমাম ক্লাছ 8 পাছ আৰু মেক্সিমাম আপোনালোকৰ ক্লাছ 12 পাছ। কিন্তু ক্লাছ 12 পাছ কৰা কেণ্ডিডেটসকলে যদি পোষ্টখিনিত এপ্লাই কৰে, তেওঁলোকে ইন এলিজিবল বুলি ধৰিব। ইয়াত আপোনালোকৰ কথাখিনি মেনশ্যন কৰি থোৱা আছে। কেণ্ডিডেট যিসকলৰ এক্সট্ৰা কোৱালিফিকেশ্যনছ আছে, যেনেকৈ আপোনালোকে ড্ৰাইভিং, ইলেক্ট্ৰিকেল ৰিপেয়াৰিং নলেজসমূহ আপোনালোকৰ যদি আছে বা আপোনালোকৰ আৰু কিছুমান স্কিলছসমূহ আছে, তেতিয়াহ'লে আপোনালোকক প্ৰিফাৰেঞ্চেছসমূহ দিব। পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন কৰি আছে, মিনিমাম এজ লিমিট হৈছে আপোনালোকৰ 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 43 ইয়েৰ্ছ। লগতে কেণ্ডিডেটসকলৰ এমপ্লয়মেণ্ট এক্সেঞ্জত নামভৰ্তি কৰা হ'ব লাগিব।
এতিয়া চাওকচোন আপোনালোকে পোষ্টখিনিত কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন দিছে, সেই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ যোনখন আছাম গেজেটেড ষ্টেণ্ডাৰ্ড পাৰ্ট নাইন ফৰ্মখন সেইখন আপোনালোকে ফিল আপ কৰি পেলাই ৰেচপেক্টিভ এড্ৰেছত চেণ্ড কৰিব লাগিব। চ' আপোনালোকৰ ডকুমেণ্টছখিনি এটাচ কৰি দিব লাগিব, এডুকেশ্যনেল কোৱালিফিকেশ্যনছৰ চাৰ্টিফিকেটছখিনি, কাষ্ট চাৰ্টিফিকেটছখিনি যিসকলে কাষ্টৰ পৰা বিলং কৰে, এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেট, এজ প্ৰুভৰ কাৰণে আপোনালোকে চাৰ্টিফিকেটছসমূহ দিব লাগিব, লগতে আপোনালোকৰ তিনি কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব। গোটেইখিনি আপোনালোকে এপ্লিকেশ্যন ফৰ্মখনৰ লগতে এটেচ কৰি পেলাই চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰ নৰ্থ লখিমপুৰৰ অফিচিয়েল এড্ৰেছটোলৈ আপোনালোকে চেণ্ড কৰিব লাগিব। অফিচিয়েল এড্ৰেছটো হৈছে দি অফিচ অফ দি চিফ জুডিচিয়েল মেজিষ্ট্ৰেট লখিমপুৰ নৰ্থ লখিমপুৰত। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 15 মাৰ্চ। 15 মাৰ্চৰ আগত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মসমূহ তেওঁলোকৰ এড্ৰেছত গৈ পাবগৈ লাগিব। কেণ্ডিডেট যিসকলৰ লখিমপুৰৰ হয় তেওঁলোকে ড্ৰপ বক্সত গৈও ড্ৰপ কৰি আহিবগৈ পাৰে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখিনি। বাকী কেণ্ডিডেট যিসকলে পোষ্টখিনিৰ কাৰণে এপ্লাই কৰিব, তেওঁলোকৰ যিসকল ছিলেক্টেড কেণ্ডিডেটছ বা আপোনালোকৰ যোনখিনি কেণ্ডিডেটছক তেওঁলোকে ছিলেকশ্যন কৰিব ৰিটেন টেষ্টৰ কাৰণে, সেইখিনি কেণ্ডিডেটছৰ নামসমূহ বা আপোনালোকৰ ইণ্টাৰভিউখিনি কেতিয়া কণ্ডাক্ট কৰিব, ক'ত হ'ব আপোনালোকৰ ইণ্টাৰভিউখিনি, সেই কথাখিনি আপোনালোকৰ লখিমপুৰ ডিষ্ট্ৰিক্ট জুডিচিয়াৰী অফিচিয়েল ৱেবছাইটতে আপোনালোকৰ পাব্লিছ কৰিব। চ' আপোনালোকে টাইম টু টাইম তেওঁলোকৰ ৱেবছাইটটো চেক কৰি থাকিব, তাতে আপোনালোকৰ পাব্লিছ কৰিব সকলো কথা, ঠিক আছে। বাকী আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, অফিচিয়েল ৱেবছাইটটো প্ৰভাইড কৰি থ'ম, লগতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটখনো প্ৰভাইড কৰি থ'ম। আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিলে হ'ল, তাৰপৰা আপোনালোকে এপ্লিকেশ্যন ফৰ্মেটসমূহ ডাউনলোড কৰি ল'ব পাৰিব। কিবা যদি আপোনালোকৰ কনফিউজনো থাকে আপোনালোকে এডভাৰ্টাইজমেণ্টখন বা পঢ়ি পেলাই চেক কৰি ল'ব। চ' বন্ধুসকল, এতিয়া নেক্সট এডভাৰ্টাইজমেণ্টখন চাওঁ আহক। নেক্সট এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ ডেপুটি কমিশনাৰ লখিমপুৰে। চ' আপোনালোকৰ এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ মণ্ডল পোষ্ট হিচাপে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন, এক্সপিৰিয়েঞ্চ, চেলেৰিসমূহ আপোনালোকে কিমান কৈ পাব, এজ লিমিটখিনি কি বিচাৰিছে, আপোনালোকৰ কি ধৰণে এপ্লাই কৰিব লাগিব, কি কি ডকুমেণ্টছসমূহ লাগিব, সকলো কথাখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰিম। ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব। তো ইয়াতে আপোনালোকৰ লিখি থোৱা আছে তেওঁলোকে 6টা মণ্ডল পোষ্ট হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব, গ্ৰেড 3 পোষ্ট হয় যিহেতু আপোনালোকৰ ইন ডেপুটি কমিশনাৰ লখিমপুৰত। চ' আপোনালোকৰ পোষ্টখিনিৰ কাৰণে পে স্কেল হৈছে আপোনালোকৰ 14,000 ষ্টাৰ্টিং টু 60,500 আপোনালোকে চেলেৰিখিনি পাব। গ্ৰেড পে পাব আপোনালোকে 6,200 পাৰ মান্থ ৱাইজ। চ' যিহেতু আপোনালোকৰ 6টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, আন ৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 3টা পোষ্ট মুকলি কৰিছে। ST প্লেইনছৰ কাৰণে আপোনালোকৰ 2টা পোষ্ট, ST হিলছৰ কাৰণে 1টা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কি বিচাৰিছে চাওক। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন কৰি দিছে, মিনিমাম এজ লিমিট হৈছে আপোনালোকৰ 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 40 বছৰ। কেণ্ডিডেট যিসকলে কাষ্টৰ পৰা বিলং কৰিব তেওঁলোকে এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনছখিনি পাব। পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে ক্লাছ 10 পাছ বা ইকুইভেলেণ্ট এক্সামিশ্যনছ ফ্ৰম চেণ্ট্ৰেল বা ষ্টেট ৰিকগনাইজ বৰ্ড এটাৰ পৰা। লগতে কেণ্ডিডেট যিখিনি পোষ্টখিনিৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ ছমহীয়া আপোনালোকৰ RCCC ট্ৰেইনিং পাছ কৰা চাৰ্টিফিকেটসমূহ থাকিব লাগিব, মানে আপোনালোকে ট্ৰেইনিংটো লোৱা হ'ব লাগিব। ফ্ৰম আছাম ছাৰ্ভে এণ্ড ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ দক্ষিণ গাঁও গুৱাহাটীৰ পৰা লোৱা হ'ব লাগিব। লগতে আপোনালোকৰ ছমহীয়া কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব যিকোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউচন এখনৰ পৰা। লগতে আপোনালোকে কেণ্ডিডেটসকলৰ ইংলিছ আৰু আছামিজত টাইপিং কৰিব জানিব লাগিব আপোনালোকে, ঠিক আছে। চ' এটা ভাল খবৰ যে আপোনালোকক পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে কোনো এপ্লিকেশ্যন ফি লোৱা নাই, টোটেলি ফ্ৰী হয় আপোনালোকৰ। নেক্সট চাওকচোন আপোনালোকে পোষ্টখিনিত কি ধৰণে এপ্লাই কৰিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে লিংকটোত গৈ পেলাই ক্লিক কৰি পেলাই তাৰপৰা আপোনালোকে ফৰ্ম ফিল আপসমূহ কৰিব পাৰিব, ঠিক আছে, কোনো আপোনালোকৰ প্ৰব্লেম নহয়। চ' কেণ্ডিডেটসকলে ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকৰ RCCC ট্ৰেইনিং চাৰ্টিফিকেটসমূহ থাকিব লাগিব, এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব লাগিব, আপোনালোকৰ ফেমিলি নৰ্মছৰ চাৰ্টিফিকেটসমূহ দিব লাগিব, লগতে আপোনালোকৰ ডকুমেণ্টছ যোনখিনি আপোনালোকৰ আছে গোটেইখিনি আপোনালোকে স্কেন কৰি পেলাই আপলোড কৰিব লাগিব, যিহেতু আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগিব, লগতে আপোনালোকে পাছপৰ্ট চাইজ ফটোগ্ৰাফ এখন আপলোড কৰিব লাগিব। চ' ছিলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব, চ' ছিলেকশ্যনৰ কাৰণে আপোনালোকৰ ৰিটেন টেষ্ট তেওঁলোকে কণ্ডাক্ট কৰিব, সেইখিনি মেনশ্যন কৰা ছাবজেক্টছখিনি মেনশ্যন কৰি থোৱা আছে, 1 মাৰ্কৰ পৰীক্ষা হ'ব, সেইমতে আপোনালোকে এক্সাম দিব লাগিব, কোৱালিফাই কৰিলে আপোনালোকৰ ছিলেকশ্যন বেচিছ হ'ব। ঠিক তেনেকৈ আপোনালোকৰ ৰিটেন টেষ্ট কণ্ডাক্ট কৰাৰ পিছত আপোনালোকক কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্টসমূহ দিব লাগিব, ঠিক আছে। বন্ধুসকল, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰিম, কিবা যদি আপোনালোকৰ কনফিউজন থাকে আপোনালোকে কাইণ্ডলি এডভাৰ্টাইজমেণ্টখন এবাৰ চেক কৰি ল'ব। লগতে আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে মই পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে লিংকটো প্ৰভাইড কৰি থ'ম আৰু অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে প্ৰভাইড কৰিম। কিবা যদি কনফিউজন হয় আপোনালোকৰ, আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে, ঠিক আছে। अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उसके साथ सूर्य नमस्कार करो या फिर अनुलोम विलोम, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। बाय, धन्यवाद।